নমস্কাৰ বন্ধুসকল, ব্লগছ জাৰ্ণি অফ লাইফলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক লৈ যাম নৰ্থ ইষ্টৰ সৰ্ববৃহৎ ইউনিভাৰ্চিটি USTM। আৰু এই ইউনিভাৰ্চিটিটোৱে নাকৰ দ্বাৰা এ গ্ৰেড পোৱা এখন ইউনিভাৰ্চিটি। আৰু নৰ্থ ইষ্টৰ ভিতৰত সকলোতকৈ বেছি কোৰ্ছ থকা, ডিপাৰ্টমেণ্ট থকা এখন ডাঙৰ ইউনিভাৰ্চিটি। আৰু এই ইউনিভাৰ্চিটি আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিম। ইউনিভাৰ্চিটি চাবলৈ চাই থাকক এই বিশেষ ভিডিঅ'টো। তো আমি আহি পালোঁ এতিয়া খানাপাৰা, আৰু ইয়াৰ পৰা লৈ যাম পোনে পোনে USTMলৈ। মানে USTMটো মেঘালয় আৰু অসম এই দুটা ষ্টেটৰ বৰ্ডাৰত আছে। মেঘালয় ৰিভৈ ডিষ্ট্ৰিক্ট পৰে। আৰু এই খানাপাৰাৰ পৰা 9 মাইললৈ লৈ যাম, আৰু তাৰ পৰা পোনে পোনে লৈ যাম আপোনালোকক USTMলৈ। চাই থাকক এই বিশেষ ভিডিঅ'। আৰু এইটোৱে হৈছে সেই ৰাস্তাটো, যি ৰাস্তাইদি আমি শ্বিলঙলৈ যাওঁ। আৰু এই ৰাস্তাইদি আগলৈ অলপ আগলৈ গ'লে আমি 9 মাইল পাম। আৰু 9 মাইলৰ পৰা মানে আপোনাৰ ৰাইট ছাইডে ৰাস্তা এটা পাহাৰৰ ওপৰৰ ফালে উঠি গৈছে, সেই ৰাস্তাটো দি আমি USTM পাম। তো পাই গ'লোঁ আমি। এইটো হ'ল ইউনিভাৰ্চিটিৰ বোৰ্ড, ৰাস্তাৰ লগত আছে ইউনিভাৰ্চিটি অফ চায়েন্স এণ্ড টেকন'লজি মেঘালয়। আৰু এইটো হ'ল ৰাস্তা, এই ৰাস্তাটোৰ ওপৰলৈ উঠি গ'লে আমি ইউনিভাৰ্চিটি পাম। এতিয়া আমি এই অটো দি ওপৰৰ ফালে উঠি গৈ আছোঁ, অলপ পাছতে ইউনিভাৰ্চিটিৰ মেইন গেটখন পাম। অৱশেষত আমি পাই গ'লোঁ। এইটোৱে ইউনিভাৰ্চিটিৰ মেইন গেট হয়, আৰু এইটো গেটেদি আমি সোমাই যাম। আৰু ইউনিভাৰ্চিটি চবতকৈ এটা বস্তুৱে ভাল লাগে, ইমান চাফ চিকুণ, মানে ইমান চাফ চিকুণ চিকুণ, বহুত ভাল লাগে। আৰু ইয়াৰ পৰিৱেশটো বহুত ভাল, মানে গছ গছনিৰে পূৰা ভৰা, বহুত ভাল লাগে। আৰু গোটেই ইউনিভাৰ্চিটিটো পাহাৰৰ ওপৰতে আছে, আপোনালোকে নিশ্চয় আহিব চাব পাৰিব, বহুত ভাল লাগিব, আপোনালোকৰ বহুত ভাল লাগিব। তো যাওঁ, আমি ভিতৰলৈ সোমাই যাওঁ। তো ইউনিভাৰ্চিটিৰ চৌহদটো চাই কিনে আপোনালোকে অনুমান কৰিব পাৰিছে কিমান চাফ চিকুণ হ'ব পাৰে, আৰু ইয়াৰ পৰিৱেশটো কিমান ধুনীয়া। এইটো হ'ল ব্লক এইচ, এইটো ব্লক মৌলানা আজাদ ব্লক নামেৰে নামকৰণ কৰা হৈছে। আৰু ইয়াৰ লগতে লাগি আছে ব্লক জি, দুটা ব্লক একেলগে আছে। আৰু এই ধুনীয়া বিল্ডিংটোৱে হৈছে অনাৰেবল চেঞ্চেলৰ ছাৰৰ অফিচ, লগত আছে আপোনাৰ IKHC গেষ্ট হাউচ। আৰু এই বিল্ডিঙৰ তলতে আছে আপোনাৰ নৰ্থ ইষ্টৰ সবাতোকৈ ডাঙৰ অডিটৰিয়াম, এই বিল্ডিংটোৰ তলতে আছে। এই বিল্ডিঙৰ ভিতৰত সোমাই যাওঁ, বিল্ডিঙৰ ভিতৰত অলপ দেখুৱাই দিওঁ আপোনালোকক কিমান ধুনীয়াকৈ বনোৱা হৈছে, আপোনালোকে চাই থাকক। এতিয়া আমি ওপৰৰ পৰা অলপ ইউনিভাৰ্চিটিৰ এৰিয়াটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বহুত ডাঙৰ হয়, গোটেইখিনি দেখুৱাব নোৱাৰিম, যিয়ে নহওক অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু ইমান ডাঙৰ ইউনিভাৰ্চিটি, এইটো চাওক,
এইটো হল আমাৰ সেই মেইন গেটটো হয়। এই গেটেদি আমি সোমাই আহি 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 এনেকৈ আহি আহি আপোনাৰ এই ইফালে হ'ল আপোনাৰ গ্ৰাউণ্ড চাৰ্কল, এই যে দেখা পাই আছে এইটো হ'ল গ্ৰাউণ্ড চাৰ্কল। আৰু গ্ৰাউণ্ড চাৰ্কলৰ পৰা আমি এনেকৈ আহি আহি এইটো বিল্ডিঙৰ ওপৰত আহিছোঁ। এইটো বিল্ডিঙৰ ওপৰত আহি আপোনালোকক দেখুৱাই আছোঁ। এইটো হ'ল বয়েজ হোষ্টেল, এইটো বয়েজ হোষ্টেল হয়। এই তাতে এই দেখা পাই আছে এইটো হ'ল এমিউনিটি চেণ্টাৰ, এমিউনিটি চেণ্টাৰ। তাৰে পৰা আপোনাৰ চি ব্লক হয়। সেইটো চি ব্লকৰ পৰা এই ৰেড কালাৰ যে দেখা পাই আছোঁ সৰু বিল্ডিংটো, সেইটো হ'ল ব্লক এ, এইটো এডমিন ব্লক হয়। এনেকৈ গৈ গৈ আৰু আপোনাৰ বহুত ব্লক আছে, এনেকৈ বহুত মানে আৰু আছে, সেইবিলাকো দেখুৱাম আপোনালোকক। এনেকৈ ওপৰৰ পৰা গোটেইখিনি দেখুওৱা সম্ভৱ নহয়, আমি তলেদি যাই যাই এটা এটাকৈ দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব। এইটোৱে হ'ল ইউনিভাৰ্চিটিৰ চেণ্ট্ৰেল অডিটৰিয়াম, নৰ্থ ইষ্টৰ ভিতৰত সকলোতকৈ ডাঙৰ অডিটৰিয়াম হয় এইটো। আৰু এইটোৰ ভিতৰলৈ আপোনালোকক লৈ যাম, আপোনালোকে চাই থাকক। এই ইফালেদি মেইন দুৱাৰ হয় এই অডিটৰিয়ামৰ, ইফালেদি আমি সোমাই যাম। মেইন দুৱাৰ হয় অডিটৰিয়ামৰ ধুনীয়া, আৰু কিমান ধুনীয়াকে বনোৱা হৈছে আৰু কিমান ডাঙৰ, মানে আচৰিত লাগে। ইমান ধুনীয়াকে বনোৱা হৈছে অডিটৰিয়ামটো, বহুত ভাল লাগে। মানে ভিতৰত আহিলে মনটোৱে কিবা ভাল লাগি যায়, ইমান ধুনীয়াকৈ বনোৱা হৈছে। আৰু যেনেকৈ ডিজাইন কৰা হৈছে অডিটৰিয়ামটো, আচৰিত লাগে। মানে ওপৰৰ পৰা অলপ আপোনালোকক দেখুৱাই দিওঁ, চাওক কিমান ডাঙৰ, মানে ভাবিবই নোৱাৰি ইমান ডাঙৰকৈ এইটো বনোৱা হৈছে। চাওক ওপৰৰ পৰা পূৰা দেখাই দি আছোঁ, আপোনালোকে চাই থাকক কিমান ডাঙৰকৈ বনোৱা হৈছে এই অডিটৰিয়ামটো। অডিটৰিয়ামৰ কণ্ট্ৰল ৰুম হয়, ইয়াৰ পৰা সকলো কণ্ট্ৰল হয়, চাউণ্ড ছিষ্টেম বা লাইভ ষ্ট্ৰিমিং এইবিলাক চব ইয়াৰ পৰাই কণ্ট্ৰল হয়। আমাৰ এই ইয়াতে আমাৰ জুলফিকাৰ দা আছে, জুলফিকাৰ দা এনেকৈ কৰাই দিওঁ, মোৰ খুব ভাল বন্ধু হয়, জুলফিকাৰ লগ পাই বহুত ভাল লাগিলে। যিয়ে নহওক, আপোনালোকক অডিটৰিয়ামটো ধুনীয়াকৈ দেখাই দিলোঁ, এ টু জেড দেখাই দিলোঁ, একেবাৰে কণ্ট্ৰল ৰুমৰ পৰা চব দেখাই দিলোঁ। তো এতিয়া আমি গৈ আছোঁ ব্লক আই লৈ, এইটো হ'ল ব্লক আই। আৰু এই ব্লক আইত আছে আপোনাৰ ডিপাৰ্টমেণ্ট অফ জিঅ'লজি, আৰু এই জিঅ'লজি ডিপাৰ্টমেণ্টত আপোনাৰ মিউজিয়াম আছে, তাৰপাছত অত্যাধুনিক লেবৰেটৰী আছে, আপোনালোকক দেখুৱাম। আৰু এই বিল্ডিংটো হ'ল ব্লক জি, এইটোৱে হ'ল ব্লক জি। আৰু ইয়াৰ পৰা এইটো চাইডে আছে আমাৰ ব্লক আই, ব্লক আইটো দেখুৱাই দিম ৰ'ব। আৰু এই সন্মুখত থকা ধুনীয়া যিটো টাৱাৰটো দেখা পাইছে, সেইটো হ'ল ক্লক টাৱাৰ। ইয়াতেও আহিলে বহুত ভাল লাগে, টাৱাৰটো ধুনীয়াকৈ বনোৱা হৈছে। আৰু এইটোৱে হ'ল ব্লক আই, আৰু এইটোৰ ভিতৰত আছে ডিপাৰ্টমেণ্ট অফ জিঅ'লজি। আৰু এই জিঅ'লজি ডিপাৰ্টমেণ্টৰ ধুনীয়া, একেবাৰে ধুনীয়া এখন মিউজিয়াম আছে। হ'ল
এইখিনি ইয়াৰ পৰা ষ্টাৰ্ট হ'ল আপোনাৰ ইউনিভাৰ্চিটিৰ চেণ্ট্ৰেল জোন। ইফালে আৰু ব্লক আছে আৰু বহুতো ডিপাৰ্টমেণ্ট আছে ইফালে। কি ধুনীয়াকৈ বনাইছে! এইটোৱে হ'ল জিঅ'লজি ডিপাৰ্টমেণ্ট আৰু এই জিঅ'লজি ডিপাৰ্টমেণ্টটো ব্লক আইত আছে। বহুত ধুনীয়াকৈ বনোৱা হৈছে বস্তুবিলাক। এইটো হ'ল গাৰ্ডেন পি, ডিপাৰ্টমেণ্ট অফ জিঅ'লজি, মেইনটেনেন বাই ডিপাৰ্টমেণ্ট অফ জিঅ'লজি লিখাই আছে ইয়াতে। এইটো এটা গাৰ্ডেন হয়। তো আমি জিঅ'লজি ডিপাৰ্টমেণ্ট পালোঁ, দাদা এজনক লগ পালোঁ, এখেতে মোক সব বস্তু দেখুৱাই দিব, আপোনালোকে চাই থাকক। দাদা, আপোনাৰ নামটো কি আছিলে? মোৰ নাম বিকাশ তাৰু। ঠিক আছে, তেতিয়াহ'লে আমি ভিতৰলৈ সোমাই যাওঁ। আৰু এইটোৱে হ'ল জিঅ'লজি ডিপাৰ্টমেণ্টৰ চলিমালী মিউজিয়াম অফ বায়'লজিকেল ডাইভাৰ্চিটি। ইয়াৰ ভিতৰত সোমাই যাওঁ। এইটো মিউজিয়ামত আপোনাৰ বিভিন্ন ধৰণৰ উদ্ভিদ বা উদ্ভিদৰ পাতসমূহ এইবোৰ সংৰক্ষণ কৰা আছে। ষ্টুডেণ্টক দেখুৱাবলৈ এইবিলাক সংৰক্ষণ কৰা আছে। তাৰ লগতে আপোনাৰ জীৱ জন্তু বা কীট পতংগৰ আৰ্হিসমূহ এনেকৈ বনাই থৈ দিয়া আছে। মানে বহুত ধুনীয়াকৈ এইবিলাক সজাই থোৱা আছে। মানে আহিলে মানে এনে নিজৰে বহুত ভাল লাগি যায়। আপোনালোকে আহিব চাব বস্তুবিলাক, ইউনিভাৰ্চিটি সম্পূৰ্ণ ইউনিভাৰ্চিটিটো ঘূৰি পাকি এপাক চাই যাব, বহুত ভাল লাগিব। চাওক, দেখুৱাই আছোঁ আপোনালোকক। এতিয়া আমি লৈ গৈ আছোঁ লেব, ডিপাৰ্টমেণ্ট অফ জিঅ'লজিৰ এইটো লেবৰেটৰী হয়। লেবৰেটৰীটো আপোনালোকক ভালকৈ দেখুৱাই দিওঁ। এই চাওক, এইটো হ'ল লেবৰেটৰী। বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰাৰ কাৰণে এইটো লেবৰেটৰী হয়। চব বস্তু আপোনালোকক দেখুৱাই আছোঁ। আচলতে আজি ছানডে কাৰণে ষ্টুডেণ্ট নাই, যিহেতু ছানডে বন্ধ আছে সেইকাৰণে ষ্টুডেণ্ট আজি নাই, চব খালী খালীয়ে আছে। আপোনালোকে চাওক কি ধুনীয়াকৈ বস্তুবিলাক থৈ দিয়া আছে, আৰু মানে পৰীক্ষা নিৰীক্ষাৰ কাৰণে চব বস্তু আছে। চাওক, এইবিলাক হ'ল কেমিকেলছ। ইয়াত আমাৰ পৰীক্ষা নিৰীক্ষাৰ কাৰণে যিবিলাক কেমিকেলছ লাগে সেইবিলাক চব আছে ইয়াতে। তো যিয়ে নহওক, যিখিনি পাৰিলোঁ দেখুৱালোঁ আপোনালোকক। ভিডিঅ'টো অধিক দীঘল হোৱাৰ বাবে চবখিনি বস্তু দেখুৱাব নোৱাৰিলোঁ, আৰু বাকী যিখিনি আছে মই ভিজিট টু USTM পাৰ্ট টুত দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে পাৰ্ট টুৰ কাৰণে আপোনালোকে অপেক্ষা নিশ্চয় কৰিব বুলি আশা কৰিছোঁ। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম, জয় হিন্দ।